সভার মাঝে স্ত্রী নার রাজা সঙ্গে চলে মহারানী কৌরৱৰ মাতা সঙ্গে চলে মহাৰানী কৌৰৱৰ মাতা মতে পাইলা গোয়া সভাৰ ভিতৰ ৰাম হৰি ৰাম হৰি বোলা হৰিব জনা ৰাম হৰি ৰাম হৰি বোলা হৰিব জনা মহারাজ গন্ধারী মহারাজ গন্ধারী আপুনি অলপ দুৰ্যোধনক বুজাবচোন সি আপোনাৰ কথা শুনিব মহাৰাজ হে মোর কথা নুশুনে রানী কিয় নুশুনিব অভিমানী হলেও মোৰ পুত্ৰ দুৰ্যোধন অবিবেচক নহয় আপুনি তাৰ পিতা জন্মদাতা আপোনাৰ কথা শুনিব মহাৰাজ আরু তুমি উতুতারে মাতা পুত্র যদি পেতের কথা শুনিব পারে মাতারে কথা নুশুনাকৈ নাথাকে রানী কিমান চেষ্টা কৰি চালো কিমান বুজালো কিমান অনুনয় বিনয় কৰিলো সকলো মিছা গ'ল সকলো মিছা গ'ল আৰু মই কি বুজোৱা নাই সৰু ল'ৰাৰ দৰে গাতে হাতে বোলাই বোলাই দুৰ্যোধনে পাণ্ডৱে তোৰে শত্ৰু নহয় এই মোৰ কথা নুশুনিলে ৰাণী মোক মলাই
গুচি গ'লে ৰাণী মোৰ বিশ্বাস নহয় কি মহাৰাজ বিশ্বাসৰ কথা কৈছা আপোনাৰ কথা মোৰ কথা পুত্ৰ বাধ্য এতিয়া যি দেখিছো এই ধৃতৰাষ্ট্ৰকে জন্মন্ধ অন্ধ বুলি বিশ্বাস নকৰিবলৈ শিকিছা ৰাণী অভিনয় অভিনয় নকৰিব মহাৰাজ এই এই কুৰুক্ষেত্ৰ মহাৰণৰ কাৰণে এই কৌৰৱৰ পিতা আপুনি ইয়াৰ বাবে আপুনিয়েই দায়ী শাস্তি দিয়া এ গান্ধাৰী শাস্তি দিয়া বীৰমণি তুমি ৰাজেশ্বৰী শাস্তি দিয়া এটা এটা কৰি 98টা সন্তানৰ অকালে মৃত্যু দেখিও যাৰ বুকু নকপিল এই কামতেতিয়া পুৰুষক কঠোৰ পাখানত অবলা নাৰীয়ে কি শাস্তি দিব মহাৰাজ কি শাস্তি দিব গন্ধাৰী গন্ধাৰী মহাৰাজ পুত্ৰ শোকতে জৰ্জৰিত হবলৈ কৈছা ৰাণী হৈছ বহুত দিনৰে আগতে হৈছ যিদিনা তুমি করুণাময়ী জননীয়ে নিশে গর্ভধারণ করা দেবশিশুকে এই গর্ভর ভিতরতে লোর মতে কররে মরিয়ায় মাংস পিণ্ডতে পরিণত করেছিলা সেদিনাই মই পুত্ৰ শোকতে জৰ্জৰিত হৈছো ৰাণী এতিয়া মোৰ অশ্ব কিবলৈ বাকী নাই অশ্ব চলে নিগৰি শিলৰ আকো ওলাই পৰিব ধৰিছে ৰাণী গন্ধাৰী মহাৰাজ গন্ধাৰী মহাৰাজ গন্ধাৰী মহাৰাজ গন্ধাৰী মহাৰাজ মতিৰ ভস্ত্ৰ দুৰ্বল বৃদ্ধ ৰজা মই
কিবা কম বুলি কিবা কৈ পেলালো মোকে মোকে ক্ষমা করা রানী মোকে ক্ষমা করা মহারাজ রানী মহারাজ দুর্যোধন আহিছে মহারাজ এত কথা নাহিছে মোরে মোরে ঘোরাইছে মোকে মোকে মোক হয়নি কক্ষলৈ লৈ পলা ৰাণী মহারাজ মোকে হয়নি কক্ষলৈ লৈ পলা মহারাজ